ব্রহ্মপুৰ সমষ্টিৰ ব্লক কংগ্ৰেছৰ সভাপতি ৰঞ্জিত বৰা ডাঙৰীয়াই মোক কেইবাদিনো কৈছিলে যে নগাঁও দি পাৰ হ'লে এবাৰ আমাৰ ব্ৰহ্মপুৰৰ যিখিনি মূল দলৰ নেতাকৰ্মী আছে এবাৰ লগ কৰিব লাগে বুলি তেখেতে মোক জনাইছিলে। সেইকাৰণে মই ৰাতিপুৱা তেখেতক কৈছিলোঁ যে মই শিৱসাগৰ যাওঁতে আমাৰ ব্ৰহ্মপুৰৰ যিসকল দলৰ নেতৃত্ব লৈ আছে তেখেতসকলক লগ পাম। আৰু মূলতঃ আমি ইয়াত দুটা ইলেকশ্যনৰ সম্ভাৱনা সন্মুখত আহিছে। এটা হৈছে চামগুৰি সমষ্টিত যিটো বিধানসভা নিৰ্বাচন হ'ব, এতিয়া পুৰণা চামগুৰি মতে হ'লেও ব্ৰহ্মপুৰৰ আমাৰ ব্লক কংগ্ৰেছ কমিটিখনৰো ডাঙৰ দায়িত্ব আছে, কাৰণ এতিয়া যি পুৰণা চামগুৰি তাৰ এটা অংশ ব্ৰহ্মপুৰত সোমাইছে। সেইকাৰণে তেখেতসকলে সেইটো এটা বিষয় তেখেতসকলে সকলোৱে সহায় কৰিম বুলি উঠি পৰি লাগিম বুলি সংকল্প লৈছে। দ্বিতীয়তে পঞ্চায়ত নিৰ্বাচন সমাগত, গতিকে পঞ্চায়ত নিৰ্বাচনৰ সম্পৰ্কতো ময়ো খবৰ লোৱা দায়িত্ব, তেখেতসকলেও দুই এটা কথা জানিবলগীয়া আছে। মূলতঃ আজি অন দ্য ৱে টু শিৱসাগৰ ব্ৰহ্মপুৰৰ আমাৰ দলীয় ব্লক কংগ্ৰেছৰ কৰ্মকৰ্তাসকলক লগ পাই যোৱাটোৱে উদ্দেশ্য। আপুনি যিহেতু এটা ৰাষ্ট্ৰীয় দলৰ সভাপতি অসমৰ দৰে এই দুই এদিনতে চৰকাৰে এটা বিবেচনা কৰিছে, মানে মেডিকেল কলেজ হওক বা জিলা চিকিৎসালয়ৰ যিটো টেষ্টৰ যিটো পইচা মানে 10% আছিল যদি 100% বঢ়োৱাৰ যি এটা প্ৰস্তাৱ তেওঁলোকে বিবেচনা কৰিছে, এই বিষয়ত আপুনি কি ক'ব? আমি আৰম্ভণিৰ পৰাই কৈছিলোঁ যে বৰ্তমান চৰকাৰখনৰ বিত্তীয় অৱস্থা অতি সংকটজনক, ৰাজভঁৰাল প্ৰায় শূন্য, লোন লৈ লৈ চৰকাৰ চলি আছে। আৰু অলপ দিনৰ আগতে আপোনালোকে জানে যে ইলেক্ট্ৰিচিটি বিল কিমান বাৰ বঢ়াইছে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হোৱাৰ পিছত এতিয়ালৈকে 7 বাৰতকৈ বেছি ইলেক্ট্ৰিচিটি বিল বঢ়াইছে, আৰু প্ৰত্যেকটো নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ দাম বঢ়াইছে। একেবাৰে বাকী আছিলে দৰৱ, এতিয়া প্ৰকৃতাৰ্থত চৰকাৰী হস্পিটেলত এজন যদি ৰোগী যায় তেওঁক যিমান দৰৱৰ প্ৰয়োজন হয় তাৰ 20-30% দৰৱহে চৰকাৰী হস্পিটেলে যোগান দিব পাৰে। তাৰ বাকীখিনি দৰৱ আপুনি নিশ্চয় আমাৰ কাৰোবাৰ পৰিয়ালত তেনেকুৱা অভিজ্ঞতা আছে যে চিকিৎসকে চৰকাৰী হস্পিটেলত যিখন প্ৰেছক্ৰিপশ্যন দিব তাৰ 20-30%তকৈ বেছি দৰৱ আপুনি চিকিৎসালয়ত নাপায়, ফাৰ্মাচীৰ পৰা আপুনি কিনিব লাগে। এতিয়া যিকেইটা ন্যূনতম দৰৱ চৰকাৰী হস্পিটেলত আছিলে তাৰো খৰচ বঢ়াই দিলে, গতিকে চৰকাৰে অৰুণোদয় 1200 টকাটো দি আওপকীয়াকৈ এই সাধাৰণ মানুহখিনিক অৰুণোদয় পইচাটো যাতে অতি শীঘ্ৰে মাহে মাহে ঘূৰাই দিয়ে তাৰ কাৰণে যিটো চৰকাৰৰ পৰিকল্পনা বা ষড়যন্ত্ৰ বুলি আপুনি ক'ব পাৰে সেইটো চৰকাৰে কৰি আছে। কাৰণ এতিয়া চৰকাৰৰ গুৰিত কোনো উপায় নাই, কেন্দ্ৰীয় চৰকাৰৰ বাজেট আপুনি দেখিলে, অসমে কি পালে, বিহাৰে কি পালে, অন্ধ্ৰপ্ৰদেশে কি পালে, গতিকে এতিয়া চৰকাৰে ৰাইজক চেপি খুন্দি চৰকাৰ চলাব লাগিব। আৰু সেই ৰাইজক চেপা খুন্দা দিয়াৰ যিটো কালি আমাৰ ৰাহুল গান্ধী ডাঙৰীয়াইও কৈছে যে ৰাইজ এতিয়া চক্ৰবিহুৰ মাজত, ইলেক্ট্ৰিচিটি নামতো ৰাইজ ভুক্তভোগী, বানপানী গৰাখহনীয়া নামত ভুক্তভোগী, এতিয়া দৰৱৰ নামত ভুক্তভোগী, আৰু চৰকাৰে উত্তৰ কি অৰুণোদয় পাই আছে? অৰুণোদয় বিপৰীতে চিলিণ্ডাৰৰ দাম কিমান, দালি নিমখ পিঁয়াজৰ মিঠাতেলৰ দাম কিমান, শাক পাচলিৰ দাম কিমান, লাইটৰ বিল কিমান, সেই কথাখিনি যেতিয়া ৰাইজে বিবেচনা কৰিব তেতিয়াই ৰাইজে সকলো কথা বুজি পাব। যিহেতু উপ নিৰ্বাচন সমাগত, কংগ্ৰেছৰ এটা বদনাম আছে পৰিয়ালগতভাৱে তেওঁলোক আগবাঢ়ে, পূৰ্বৰ পৰা তেনে এটা চৰকাৰেও চৰকাৰী পক্ষত থকা দলবিলাকে সমালোচনা কৰে। এইবাৰ চামগুৰিত ৰকিবুল হুছেইনৰ পুত্ৰই টিকেট পোৱাটো প্ৰায় নিশ্চিত হৈছে, এই বিষয়ত কি কয়? টিকেট কোনে পাব সেইটো আমাৰ দলৰ এটা প্ৰক্ৰিয়া আছে, আমি ব্লক কংগ্ৰেছক সুধিম, জিলা কংগ্ৰেছক সুধিম, স্থানীয় নেতা কৰ্মীসকলক সুধিম, তাৰপিছত কোনে দৰখাস্ত দিব। দৰখাস্ত দিয়াসকলৰ মাজত আমি আগৰ পৰাই কৈছোঁ যে আমি দুটা কথাত সৰ্বাধিক গুৰুত্ব দিম, এটা হৈছে চান্স অফ ছাকচেছ, কোনে জিকাত আমাৰ দলৰ কাৰণে বেছি সুবিধাজনক হ'ব, এটা হৈছে দলৰ প্ৰতি অনুগত্য। কাৰণ এতিয়া আপুনি লয়েলিটি আৰু ইনএবিলিটি দুটা চাব লাগিব, অকল ইনএবিলিটি চালো নহ'ব, কাৰণ এতিয়া
এই আয়াৰাম গয়াৰাম রাজনীতি চলি থাকে। গতিকে আপনি এনেকা মানুষ টিকিট দিব লাগিব যি দলের প্রতি সদায় অনুগত্যশীল হয়ে থাকবে, আর আমি যাক টিকিট দিম জিকাটোরও আমি নিশ্চিতই বিচারিম। গতি তৃণমূলের রাইজর দিহা পরামর্শ ভিত্তিত আমি সিদ্ধান্ত লোক।